বানপানীৰ সময়ছোৱাত বিদ্যুৎপৃষ্ট হৈ কোনো লোক যাতে মৃত্যুমুখত পৰিব লগা নহয় তাৰ আগতীয়া সকলো ধৰণৰ পদক্ষেপ লবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শক্তি বিভাগত নিৰ্দেশ দিছে। বিপদ সংকুল ট্ৰান্সফৰ্মাৰ, বৈদ্যুতিক খুঁটা আৰু তাৰ আদিৰ উপযুক্ত নিৰীক্ষণ কৰি শীঘ্ৰে যথোচিত ব্যৱস্থা লবৰ বাবে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে মহানগৰীৰ পল্টন বজাৰস্থিত বিজুলী ভৱনত উপস্থিত হয় আৰু এ পি ডি চি এল, এ আই জি চি এল আৰু এ পি জি চি এলৰ শীৰ্ষ বিষয়াসকলৰ লগত আলোচনাত মিলিত হৈ সামগ্ৰিক দিশৰ বুজ লয়। বিদ্যুৎ সংযোগ নোহোৱা গাঁওসমূহত শীঘ্ৰে বিদ্যুৎ সংযোগৰ ব্যৱস্থা কৰা, বাঁহৰ খুঁটাত বিদ্যুতৰ তাঁৰ সংযোগ বন্ধ কৰাকে ধৰি মুখ্যমন্ত্ৰীয়ে বিভাগটোক কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশ দিয়ে। ইফালে শীতল ভঁৰালসমূহত বিদ্যুৎ সংযোগ নিশ্চিত কৰিবলৈ এ পি ডি চি এলৰ বিষয়াসকলক পেছাদাৰী মনোভাৱেৰে কাম কৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। হৈ থকাৰ এই বাতাবৰণত যাতে বিজুলী বিভাগৰ তৰফৰ পৰা, শক্তি বিভাগৰ তৰফৰ পৰা সকলো ধৰণৰ সাৱধানতা অৱলম্বন কৰা হয়, তাৰ বাবে আজি বিতংভাৱে ৰিভিউ লোৱা হয়। আৰু ইতিমধ্যে মোক বিভাগে জনাইছে, এইবাৰ ধুমুহাত হাজাৰ হাজাৰ পুল ধ্বংস হৈছে, ট্ৰান্সফৰ্মাৰ ধ্বংস হৈছে। গতিকে বিভিন্ন ধৰণে বিভিন্ন দুৰ্যোগৰ সন্মুখীন হৈছে। তথাপিও আমি এই মুহূৰ্তত ধৈৰ্য সহকাৰে, মনোবল অটুট ৰাখি এই প্ৰাকৃতিক দুৰ্যোগৰ বিৰুদ্ধে যুঁজ দিবই লাগিব। আৰু যুঁজ দি আমি জনসাধাৰণক এই দুৰ্যোগপূৰ্ণ বাতাবৰণত সকাহ দিব লাগিব, সকলো ধৰণৰ উন্নত মানদণ্ডৰ সেৱা আগবঢ়াব লাগিব। তাৰ বাবে মই বিভাগক কৈছোঁ যে জিলাই জিলাই চাব ডিভিজনতেই যিমান সংখ্যক আমাৰ বিষয়া কৰ্মচাৰী আছে তেখেতসকলক চেনচিটাইজ কৰিব লাগে, আৰু জনসাধাৰণৰ সহযোগত যাতে আগন্তুক দিনত এই সময়ছোৱাৰ ভিতৰত জনসাধাৰণৰ যাতে কোনো দুৰ্যোগ নহয় বা বিপদ নপৰে তাৰ বাবে আমাৰ তৰফৰ পৰা ল'বলগীয়া সাৱধানতাবিলাক যাতে লোৱা হয়। কাৰণ ধুমুহা চলি থকাৰ সময়ত তেখেতসকলে লগে লগে পাৱাৰ ছাপ্লাই বন্ধ কৰিব লাগিব জনসাধাৰণৰ নিৰাপত্তাৰ স্বাৰ্থত, আৰু বান আক্ৰান্ত অঞ্চলতো বিভিন্ন আমাৰ যিবিলাক পুল আছে, খুঁটা আছে, সেই খুঁটাবিলাক পৰীক্ষা নিৰীক্ষা কৰিব লাগিব, তাঁৰবিলাক চাব লাগিব ক'ৰবাত লুজ হৈ আছে নেকি। কাৰণ এইবিলাক সঠিকভাৱে পৰীক্ষা নিৰীক্ষা কৰিলেহে জনসাধাৰণক আমি জনসাধাৰণে ভবাৰ দৰে, আশা কৰাৰ দৰে সেৱা আগবঢ়াব পাৰিম।